শ্ৰী কৃষ্ণ হাই গাইজ আপোনালোকে ভাবিছে চাগে ন আজি জ্যোতিৰে আখাজ চেনেলত মই কেনেকৈ আহিলোঁ আজি মানে এটা নতুন ভিডিঅ' বনাম বুলি ভাবিছোঁ মানে আৰম্ভণিটো ময়ে কৰোঁ আজি জ্যোতিৰে আখাজ চেনেলৰ মানে মালিকনি কি কৰি আছে মই আপোনালোকক দেখাম মোবাইলটো মনে মনে আনি কিনে ভিডিঅ' শ্বুট কৰি আছোঁ ঠিক আছে আপোনালোক দেখাই আছোঁ ন বলক যায় এটা কথা আপোনালোকক ক'ব পাহৰি গ'লোঁ আজি মই এটা নতুন ষ্টাইল দিছোঁ চলিৰ ভাল লাগিছেনে নিশ্চয় ক'ব দেই কমেণ্টত আৰু এইটো মোৰ নতুন টি চাৰ্ট বহুত স্পেচিয়েল হয় মোৰ কাৰণে আৰু ক'ব দে কেনেকুৱা লাগিছে এতিয়া বলক আমি দেখুৱাই আছোঁ জ্যোতিৰে আখাজ চেনেলৰ মালিকনি কি কৰি হাই মেম উঠক আপুনি লাইভ আহি আছে উঠক মালিকনিক জগাই থৈ আহিলোঁ ফ্ৰেছ হ'ব গৈছে এতিয়া মই ভাবিছোঁ এতিয়া আপোনালোকক মই কি দেখাওঁ মানে ফ্ৰেছ হোৱা টাইমখিনিতো মই কিবা দেখাব লাগিব ন কি দেখাওঁ এটা কথা আপোনালোকে গম পাইছেনে নাই আপোনালোকে গম পাব নিশ্চয় গম পায় নে নাপায় মই নাজানো কিন্তু আজিকালি মনিকাৰ এটা বস্তু চখ হৈছে কি চখ জানেনে য'তেই দেখা পায় ফুল হ'লে হ'ল মানে ফুলবোৰ উঠাই লৈ আহে পাতেই হওক বা ফুলেই হওক বা কিবাই হওক ফুল হ'লে হ'ল উঠাই লৈ মানে আহিবই আৰু আহি কিনে মোক দায়িত্ব দিয়ে মই ৰুব লাগে মাটি বিচৰাব লাগে এইবিলাক আনি থৈ দিছে চাওকচোন আপোনালোকে এইবিলাক আনি থৈ দিছে এতিয়া মই ৰুব লাগিব এইবিলাক মই ৰুব লাগিব কি কৰোঁ এইকেইডাল চাই লওক আগতে ৰোৱা এইবিলাক আগতে ৰুইছে এইয়া ছোৱালী নাৰিকল খাই আছে মোক টোপনিৰ পৰা জগাই নাৰিকল আজি তাৰমানে কেইটাই নাৰিকল খায় এইডাল নাৰিকল গছ সেইকাৰণে পাৰি দিলে চব নাৰিকল এয়া আমাৰ ছোৱালী ৰাখী বনাই আছে ঘৰতে এটা আগতে বনালে মই দেখুৱাই দিছোঁ এইটো কেনেকুৱা হৈছে আপোনালোকে জনাব আৰু এতিয়া নেক্সটটো কেনেকুৱাকৈ বনাব সেইটোহে মই আপোনালোকক দেখুৱাই দিম
ভিডিঅ'টো যেনেকৈ আৰম্ভ কৰিছিলোঁ সেনেকৈ শেষ কৰি থৈ যাওঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব হা প্লিজ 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 আৰু যদি চেনেলটোত নতুনকৈ আহিছে তো ছাবস্ক্ৰাইবে কৰি দিব হা আৰু শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব আৰু কৰিব আৰু আপোনালোকে তাৰ বাহিৰে যিমান যি কৰিব লাগে চব কৰিব এতিয়ালৈ আহিছে হা মই বাই